व्यू डांस चेक कराते हैं आपको। মাধুৰী গগৈ সকলোকে মোৰ ইউটিউব চেনেল মাধুৰী গগৈ অফিচিয়েল ইউটিউব চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজি এটি সুন্দৰ ব্লগ লৈ আপোনালোকৰ বাবে এই ভিডিঅ'টো বনাইছোঁ। মোৰ জনপ্ৰিয় কেইটিমান গীত আছে, যেনে তিৱা টাউলিং পৰতা ঐ নাচৰে গোলাপী দমাইহু ৱাঙ আদি গীতৰ লগতে আধুনিক গীত যেনে নামৰ আগত চন্দ্ৰবিন্দু আৰু চাহৰে লগতে বৰ্তমান চাহৰে লগতে ইউটিউবত খুবেই জনপ্ৰিয় হৈ পৰিছে। এইবাবে মই সমূহ জনপ্ৰিয় ইউটিউবাৰসকললৈ ধন্যবাদ জনাইছোঁ। বৰ্তমান বাবু ভাই আমাৰ অসমত আহিছে, চ' বাবু ভাই ট্ৰেণ্ডিঙত আছে আৰু তেখেতে এটি তেওঁৰ মাজুলীক লৈ এটি সুন্দৰ ব্লগ বনাইছে। মাজুলীৰ বিভিন্ন কালচাৰ তেখেতে দেখুৱাইছে ব্লগটোৰ জৰিয়তে আৰু মোৰ গীতটিও চাহৰে লগতে গীতটি তেওঁৰ ব্লগত আগবঢ়াইছে। গতিকে গীতটিত কিছু মিচিং পাৰ্ট, যিহেতু তৰুলতা কুটুম্বাক মই কৈছিলোঁ যে মিচিং খুৰৰ আধাৰত গীতটি বনাবলৈ, গতিকে সেই ব্লগটোত সেই গীতটি খুব সুন্দৰকৈ খাপ খাইছে। এই চেগতে বাবু ভাই আপকো বহুত বহুত ধন্যবাদ, মেৰি গীত কো চুননে কে লিয়ে আৰু আপকা ব্লগ দেখকে মুঝে বহুত আচ্ছা লাগা হ'ব আৰু আজিৰ ব্লগটো বহুত ইণ্টাৰেষ্টিং হ'বলৈ আগবাঢ়ি আছে। গতিকে আহক আজিৰ ব্লগটোলৈ আগবাঢ়িছোঁ। आप लोगों को पता है हम लोग बाइक में कहीं नहीं घूम सकते, हम बाइक में घूमते ना लोग पकड़ लेते हैं, हमें बाबू भैया को पकड़ लेते हैं। फिलहाल यार अभी मैं आपको बताया कि अभी हम लोग उस एरिया में हैं इंडिया के जहाँ पर यू नो रात थोड़ा जल्दी हो जाता है। इट्स ऑलमोस्ट लाइक 4:30 फॉर नाउ एंड इट इज़ ऑलरेडी बीन इवनिंग एंड 5 बजे तक यहाँ भयंकर अंधेरा हो जाता है। हमने दिन का खाना नहीं खाया बिकॉज वर्कलोड थोड़ा सा ज़्यादा है, सोने को थोड़ा कम मिल रहा है, बट अच्छा है कि नो आप लोगों को वीडियोज पसंद आ रहा है, आपके लिए थोड़ी नींद तो कुर्बान कर ही देंगे हम लोग। खैर मैं आप लोगों को बताता हूँ, अभी हम लोग एक लार्जेस्ट रिवर आइलैंड में एंड यहाँ की सबसे बेस्ट बात पता क्या है, ये आपको नया से स्वॉर्म्स देखने के लिए मिल जाएंगे। मैंने केवल अमेज़न प्राइम की मूवीज और नेटफ्लिक्स की मूवीज में ही देखा था बट आज मैं सामने से देख रहा हूँ तो बहुत अच्छा लग रहा है। फिलहाल ये जो पीछे घर है ना उसके बारे में विकास हमें कुछ बोलते हैं सांग बताने वाले। ये घर को बोलते हैं सांग घर, इधर माजुली में ये घर बहुत है। ये घर का दो चीज मैं बोलूंगा, एक है मतलब इधर में बांध पानी वगैरह होता रहता है तो बांध पानी से बचने के लिए ये एक है, और क्या है ऊपर में किचन रहता है ना तो कोई जो खाना रह गया तो किचन से नीचे में डायरेक्ट नीचे में फेंक दो, नीचे में वो गाहोरी और जो फर्टिलाइजर हाँ उसका बाद में जो कॉक वगैरह जो रहता है ना डाक वो सब रहता है ना तो वो लोग नीचे में खाना उन लोग को मिल जाता है। मतलब तो देख रहे हो यार माजुली इज नॉट ओनली अबाउट लाइक बीइंग ब्यूटीफुल, इट्स इको फ्रेंडली टू, बहुत अच्छा यू नो नेचर का ये लोग ध्यान रख रहे हैं। बिकॉज शहरों में जाओगे ना वहाँ पर राइस का बियर है, इधर में ट्रेडिशनल लोकल बियर खाना पड़ेगा। फिर थोड़ी देर बाद मैं चलूंगा, बिग फैन विकास दा टेस्ट के लिए फोटो विकास दा। অসমৰ বাহিৰৰ এগৰাকী ইউটিউবাৰক আমাৰ অসমৰ ইউটিউবাৰসকলে বা আমাৰ অসমৰ ৰাইজে ইমানকৈ মৰম দিছে আৰু অসমৰ বিভিন্ন কালচাৰসমূহ, অসমৰ বিভিন্ন থলুৱা খাদ্য, তেওঁলোকে কি পিন্ধে কি খায় এইবোৰ আচলতে মোৰ খুবেই প্ৰিয়। আৰু এই গোটেইখিনি কালচাৰ তেওঁৰ কেমেৰাত আবদ্ধ কৰি তেওঁৰ ব্লগৰ জৰিয়তে সমগ্ৰ ভাৰতবাসীক তেওঁ জনাই আছে আৰু আমাৰ অসমৰ ৰাইজে আমাৰ অসমৰ ইউটিউবাৰসকলে তেওঁ খুব সুন্দৰকৈ গোটেইখিনি বস্তুৰ লগত গোটেইখিনি কালচাৰৰ লগত খুব সুন্দৰকৈ পৰিচয় কৰাই দি আছে। গতিকে খুব ভাল লাগিছে ব্লগটো আৰু লগতে চাহৰে লগতে গীতটি খুব সুন্দৰকৈ খাপ খাইছে। গতিকে আকৌ আগবাঢ়ি আছোঁ ব্লগলৈ, গতিকে ব্লগ আগলৈকে যাওঁ। পতে মই বতাওঁ আপোনাক কেছে হ'ৰে, जैसे पानी में ना हल्का सा विनेगर मिला देते ना ये वैसा हो रहा है। एंड अब हम लोग व्हाइट वाला ट्राई करेंगे, इसका टेस्ट पता है कैसा हो रहा है, जैसे अंगूर होता है ना खट्टे अंगूर, तो बेसिकली ये उसके जैसा हो रहा है बट ये बहुत अच्छा। ये जो आप कुमरुख सुदुंग भाई कुमरुख सुदुंग, मैं जिसे मिलूंगा कुमरुख सुदुंग।
খুব ভাল লাগে যেতিয়া মোৰ গীতত আমাৰ শিল্পীসকলে নৃত্য কৰা দেখোঁ। যেতিয়া মই কোনোবা এখন অনুষ্ঠানত যাওঁ, নাচে গোলাপীত নাচি থাকে, তিৱা টাউলিং পৰ্টাৱত নাচি থাকে, নাচিব জানো শ্ৰীদেৱীৰ দৰে, এইবোৰ গীতত যেতিয়া নাচি থাকে মোৰ খুব ভাল লাগে। আৰু যেতিয়া জনপ্ৰিয় ইউটিউবাৰসকলৰ ব্লগত দেখোঁ তেতিয়াতো বহুত বেছি ভাল লাগে। গতিকে এতিয়া ট্ৰেণ্ডিঙত চলি আছে চাহৰ লগতে সমূহ মোৰ শ্ৰদ্ধাৰ ইউটিউবাৰসকললৈ ধন্যবাদ জনাইছোঁ, মোৰ বন্ধুসকললৈ ধন্যবাদ জনাইছোঁ। বাবু ভাই থেংক ইউ ছ' মাছ। আৰু চাহৰে লগতে সকলোৱে শুনিব, চাব, মৰম দিব। চাহৰে লগতে গীতটি লিখিছিলে জয়ন্ত সোণোৱালদাই, প্ৰতাপ কোঁৱৰদাই আৰু তৰুলতা বাই, তিনিগৰাকী ৰাইটাৰে এটা গীত লিখিছিলে। আৰু গীতটিৰ মিউজিক কম্প'জ কৰিছিলে পুলকনাথদাই, গীতটিৰ প্ৰযোজনা কৰিছিলে জনপ্ৰিয় অভিনেতা মোৰ দাদা নৱজ্যোতি গগৈ, আৰু গীতটিত কণ্ঠদান কৰিছিলোঁ মই, মোৰ লগত অভিনয় কৰিছিল ৰাতুল দাসে, আৰু গীতটিৰ কৰিঅ'গ্ৰাফ কৰিছিলে অসীম গগৈ ডাঙৰীয়াই। গতিকে আপোনালোকে সকলোৱে চাহৰে লগতে গীতটিক মৰম দিব, ময়ো আপোনালোকৰ মৰম পালে এনেদৰে সদায় সুন্দৰ সুন্দৰ গীত আপোনালোকলৈ আগবঢ়াম। আৰু এই বছৰ বহুতো ধুনীয়া ধুনীয়া গীত, জনগোষ্ঠীয় গীত, বড়ো, বাগৰুম্বা আহি আছে আপোনালোকৰ মাজলৈ অতি শীঘ্ৰে। তাৰে আগে আগে সপোনে সপোনে বুলি এটি সুন্দৰ আধুনিক গীত আপোনালোকলৈ আহি আছে। গতিকে মাধুৰী গগৈ অফিচিয়েল ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব, তেতিয়া আপোনালোকে মোৰ সুন্দৰ সুন্দৰ গীতৰ নটিফিকেশ্যনসমূহ পাই থাকিব। আৰু মোৰ দাদা নৱজ্যোতি গগৈ আৰু মোৰ হোম কনচাৰ্ট বুলি এটি সুন্দৰ অনুষ্ঠান আপোনালোকৰ বাবে কৰি আছোঁ। প্ৰত্যেক ৰবিবাৰে 8 বজাত পুৱা 8 বজাত হোম কনচাৰ্ট আপোনালোকৰ বাবে আগবঢ়াওঁ। গতিকে সকলোৱে আমাৰ হোম কনচাৰ্টসমূহ চাব, মোৰ গীতসমূহ চাব, মৰম দিব। লাভ ইউ অল, বাই বাই, সকলোৱে মৰম দিব বুলি আশা ৰাখিলোঁ।